আপোনালোকৰ যদি হাতত 80,000 টকা আছে তেতিয়াহলে আপোনালোকে এখন ওয়েগনা ল'ব পাৰে আৰু যদি আপোনালোকে তাতুতকৈ যদি আপোনালোকৰ পইচা কম আছে বা 50-60,000 টকা আছে এইফালে আছে স্যার তিনিখনমান অল্টো 800 আছে এই তিনিখনৰ ভিতৰত যিখনে লয় আপুনি বৰ্তমান মই আছো গোলাঘাট ৰঙাজান ট্ৰুভেলত আছো যদি আপুনি এখন ট্ৰুভেলৰ পৰা গাড়ী কিনিম বুলি ভাবিছে ভিডিওটো আপোনালোকে শেষলৈকে চাব কিয়নো ট্ৰুভেল গাড়ীবিলাক আপোনালোকে চাব পাৰিব আৰু কম দামত ল'ব পাৰিব গতিকে আপোনালোকক মই বেছি দেৰি নকৰোঁ গৰমো বেছি গতিকে আমি গাড়ী প্ৰাইচবিলাকৰ দাম কৈ দিওঁ এনে গাড়ী আপোনালোকৰ ৱাৰেণ্টি গেৰাণ্টি আছেনে নাই ৱাৰেণ্টি গেৰাণ্টি আছে চাৰ্ভিচিঙো থাকিব হয় তিনিটা চাৰ্ভিচিং আছে এবছৰ ৱাৰেণ্টি নাইবা ছয় মাহ ৱাৰেণ্টি থাকে আমি ৱেগনাৰ পৰা আহোঁ ৱেগনাৰখনৰ প্ৰাইচ কিমান এখন বুকিং হৈ আছে বাৰু এখন বুকিং এখন বুকিং প্ৰথমতে বুকিং হয় নেক্সট এখন অল্ট' 800 এখন 2016ৰ মডেল হয় প্ৰাইচ এখন আছে আপোনাৰ 270 নেক্সট ডিজায়াৰ এখন আপোনাৰ 2021ৰ হয় এখন আপোনাৰ ৱাৰেণ্টি চাৰ্ভিচিং দুটাই আহিব প্ৰাইচ এখন আছে আপোনাৰ 620 তো নেক্সট এখন আছে আপোনাৰ হুণ্ডাই এক্সেণ্ট এখন আপোনাৰ 2018ৰ গাড়ী হয় প্ৰাইচ আছে এখন আপোনাৰ 480 হুণ্ডাই ভেনু এখনৰ কিমান এখন কিমান চনৰ গাড়ী এখন 2020 2020 টপ মডেলটো হয় এখনৰ প্ৰাইচ আছে আপোনাৰ 8,20,000 অ'কে নেক্সট i20 i20 এখন আপোনাৰ আস্থা 2015 মডেল হয় প্ৰাইচ আছে এখন আপোনাৰ 4,30,000 অ'কে 4,30,000 টকা i20 দাম ৰাখিছে তো নেক্সট অল্ট' 800 এখন এখন আপোনাৰ 2020 মডেল হয় এখনতো আপুনি ৱাৰেণ্টি চাৰ্ভিচিং দুটাই পাব প্ৰাইচ আছে এখন আপোনাৰ 3,60,000 আৰু এখন 2021ৰ মডেল হয় প্ৰাইচ আছে এখন আপোনাৰ 370 এখনৰ দাম কিমান আহিব নেক্সট এখন আপোনাৰ 2020 মডেল প্ৰাইচ আছে এখন আপোনাৰ 350 এখনৰ ডাউন পে'মেণ্ট কিমান দিব লাগিব ডাউন পে'মেণ্ট আমি আপোনাৰ লোৱেষ্ট ডাউন পে'মেণ্ট 50-60,000 ওলাই দিব আছে অ'কে খালি চিভিলটোৰ ওপৰত ডিপেণ্ড কৰি মানে 60-50,000 টকা যদি দিয়ে তেতিয়াহ'লে আপোনালোকে এইখন ফাইনেন্সত ল'ব পাৰে যদি আপোনালোকৰ হাতত 50,000 টকা আছে বা 60,000 টকা আছে অল্ট' 800 ল'ব পাৰে নেক্সট এখনতো 50-60,000 টকা দিলে হ'ব ওলাই যাব ন দাম কিমান এইখনো আপোনাৰ 3,50,000 আছে 3,50,000 এখনৰ দাম কিমান এখন আপোনাৰ 2018ৰ মডেল হয় প্ৰাইচ আছে এইখন আপোনাৰ 3,30,000 ৰিচখনৰ দাম কিমান আহিব এইখন ৰিচ আপোনাৰ প্ৰাইচ আছে 1,80,000 1,80,000 আৰু চেলেৰিও এখন আপোনাৰ 2019 মডেল অ'কে 3,60,000 টকা আছে 3,60,000 ৱেগনাৰ এখন দাম কিমান আহিব এখন ৱেগনাৰ আছে আপোনাৰ 2018ৰ মডেল 20,000 চলিছে এখন গাড়ীখন মাত্ৰ 20,000 চলিছে মাত্ৰ 20,000 কিলোমিটাৰ চলিছে এখন ৱেগনাৰ লক কৰা আছে গাড়ীখন চাওক দেখা দেখাই দিছোঁ মই লক কৰা আছে নে লক কৰা আছে চাওক মাত্ৰ 20,000 কিলোমিটাৰ চলিছে এখন ৱেগনাৰ গাড়ী চাওক না একদম মস্তি হৈ আছে কিমান চনৰ গাড়ী এখন 2018 প্ৰাইচ কিমান বিচাৰিছে এখনৰ এখন আছে আপোনাৰ 3,90,000 আৰু এস্পেছো এখন আপোনাৰ 2022 মডেল হয় এখনৰ প্ৰাইচ এতিয়ালৈকে কতে ধোৱা নাই কিন্তু চামথিং আপোনাৰ 4,00,000ৰ ভিতৰতে হ'ব এখনৰ এখন কি গাড়ী এখন টাটা আৰিয়া আছে প্ৰাইচ কিমান এখন 2013ৰ মডেল প্ৰাইচ আছে এখন আপোনাৰ 250 এখন বেজা এখন বেজা 2021 মডেল প্ৰাইচ কিমান এখন প্ৰাইচ আছে এখন আপোনাৰ 9,00,000 আছে 9,00,000 এখন আপোনাৰ বলেৰো বলেৰো 2000 এখন আপোনাৰ 14 মডেল হয় প্ৰাইচ আছে এখন আপোনাৰ 4,00,000 আৰু এখন আপোনাৰ XUV 300 W8 টপ মডেলটো অ'কে এখন 2019ৰ মডেল প্ৰাইচ আছে এখন আপোনাৰ 8,50,000 অ'কে i20 i20 এখন 2017 মডেল হয় এখনৰ প্ৰাইচ আছে আপোনাৰ 5,50,000 অ'কে এইফালে দুখন ৱেগনাৰ আছে হয় এখন ৰেড কালাৰ আছে আৰু এখন আপোনাৰ ৰেড কালাৰখনৰ দাম কিমান এখন আপোনাৰ 3,70,000 সোতৰ মডেল 3,70,000 টকা 17 মডেল ৱেগনাৰ গাড়ী চাওক না একদম মস্তি হৈ আছে বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেইণ্টত আছে অ'কে এখন ৱেগনাৰ দাম কিমান এখন আপোনাৰ আছে 4,80,000 4,80,000 4,80,000
ওকে কিমান চন এখন 20 গাড়ি এখন ওয়েগনা 80000 টাকা পাবো লগতে আপোনালোকে ডকুমেন্ট তেওলোকে আপোনালোকক ট্রান্সফার কৰি দিব গটিকে আপোনালোকৰ যদি হাতত 80000 টাকা আছে তেতিয়া আপোনালোকে এখন ওয়েগনা লব পাৰে আৰু যদি আপোনালোকে তাতুতকৈ যদি আপোনালোকৰ পয়সা কম আছে বা 50-60000 টাকা আছে এফিলে আছে স্যার তিনিখন মান অল্টো 800 আছে এই তিনিখনৰ ভিতৰত যিখনে লয় আপুনি মাত্র 50000 বা 60000 টাকা দাৰা আপোনালোকে লক কৰিব দাৰা আপোনালোকক গাড়ি লৈ দিব এখন 80000 আৰু এই তিনিখনৰ ভিতৰত যিকোনো এখন ললে 60-70000 50000 দিলেই হল গতিকে এটো আছিল গোলাঘাট ৰঙাজনৰ ভিডিও আপোনালোকে টুৰ ভেলুবা গাড়ি লব বুলি বিশ্বাস আছে আহিব আৰু ইয়াত গাড়ি টেষ্ট ড্ৰাইভ কৰিব কাগজ পাতি চাই লব আৰু গাড়ীখন লোৱাৰ আগত আপোনালোকে সম্পূৰ্ণ চাই মেলিহে গাড়ীখন প্ৰচেছ কৰিব আৰু এটো আছিল ভিডিও যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব ধন্যবাদ